সেহে তু নর রূপে দেব নারায়ণ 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 সর্বজন ঈশ্বরর লীলা ঈশ্বরর লীলা প্রভু ঈশ্বরর লীলা মনুষ্য হেনু সর্বশ্রেষ্ঠ জীব জগতর কান্দ দেখি ঈশ্বরেও করে নমস্কার নারায়ণ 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 মাঝে কুড়ে মাঝে হরি রাখে কুড়ে বৰ ভাল কথা মইনা গুৰুজনাৰ এই মহান সৃষ্টিক আমাৰ সাতাম পুৰুষে সংস্কৃতিটোৰ পৰা যদি কাৰোবাৰ উপাৰ্জনৰ পথ মুকলি হয় সেয়া কিন্তু সেই সংস্কৃতিটোৰ কাৰণে গৌৰৱৰ বিষয় তোৰ বাইপেৰাই বুলি কৈছিল হে সুনামি নহয় হে সুৰেন আৰু মাছৰ জলকেলি আমাৰ দেউতাই কৈছিল কিন্তু এই মুৰ্গী মৰাৰ পাছত তিলনি দহা সকাম পতাটো অলপ দৃষ্টিকটু মানে দেখাত বেয়া লগা হোৱা নাই নে হ'ব বাৰু কিন্তু মাষ্টৰ দাইটি আপুনি সকামলৈ আহিব লাগিব চাওঁচোন ৰ সেই সময়ত বা কি কাম ওলায় চেষ্টা কৰিব কিন্তু হ'ব বাৰু যা আহিছো হ'ব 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 ইমান নালাগে আৰু যা বয়সটো চাই পৰকৃতি লৰা বুলিওতো ক'ব নোৱাৰি কি যে হ'ব ইহঁতৰ অনু ঐ এইটোৱে তোৰ চান্স যাই কিনো কথা পাতিলো নহ'লে হাতত আ চান্স হাততে হেৰাবি কিন্তু মই এযোৰ কাপোৰ পিন্ধি মানুহটোৰ আগত ওলাওঁ কেনেকৈ ইয়াই তই দেখোন বেগত দুনীয়া কাপোৰ লৈ ঘূৰিয়ে ফুৰা তাৰে একযোৰ পিন্ধি ল'বি আজিকালি মই বেগত কাপোৰ অনা বাদেই দিলোঁ সেই পাতৰ যিহে গালি দেখা নাই জানো যিদৰে মহাভাৰতৰ অৰ্জুনে কাৰপাত মৰাৰ সময়ত চৰাইৰ চকুতহে চকুত হৈছিল ঠিক সেইদৰে এইজন অৰ্জুনো মুখ দেখাৰ লগে লগে অকল কাপোৰযোৰতহে চকু পৰে এই মানুহজন একেবাৰে ৰসপিত নাইকিয়া মানুহ ইমান ধুনীয়াকৈ মেকআপ কৰি আহোঁ এটলিষ্ট এবাৰ মুখলৈতো চা নাই ক'ত চাব এই মটটোহাক দেখিলি কিবা বেমাৰ থকা আনে লাগে ইহে যে দেওবৰীয়া বজাৰত আজিকালি ডিউটি কৰিব নাযাওঁ কাৰণেহে গেছিলোঁ যে আগতে বাপ্প চলি এপাই মদ্দিকি চাই পাগলা হৈ থাকে ইও তো এটা চেংৰা চলি আজি ইমান দিনে মদ্দিকি চাই এটা হাঁহি মাৰা দেখিছা না তাততো বেমাৰ নাথকিনো কি হে অ' সেইবোৰ বাদ দেও কুমুদ মুঠতে তই মোক এটা বুদ্ধি দে ছাৰৰ ৰুমত থকা শ্বুটিঙৰ ডিৰেক্টৰটো কেনেকৈ লগ কৰিব পাৰোঁ কেনেকৈ কৰে আপোনাৰ কথা কিন্তু আপোনাৰ শ্বুটিঙৰ কামটো ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিব পৰা কাম হয় জানো মোক ভুল নুবুজিব দেই মই হ'লো পুলিচৰ মানুহ আপোনাৰ শ্বুটিঙৰ এ বি চি ডি মই একো নাজানো সেইকাৰণেহে কথাষাৰ ক'লোঁ চাওক মিষ্টাৰ চৌধুৰী অৰ্জুন চৌধুৰী ইয়াছ চৌধুৰী অৰ্জুন চৌধুৰী হয় ফাৰ্ষ্ট অফ অল এইটো এটা চৰকাৰী কাম মানে কোভিড ৰিলেটেড এৱাৰনেছ পাব্লিকৰ মাজত ক্ৰিয়েট কৰাৰ কাৰণে এখন ডকু ফিকচন বনোৱা গৈছে গতিকে এই ক্ষেত্ৰত আপোনালোকে যদি আমাক কৰ্পৰেট নকৰে কৰ্পৰেট নকৰাৰ কোনো প্ৰশ্নই নাহে মিষ্টাৰ জেকি জেকি বনাই দিম কি ক'লে কি ক'লে জেকি জেকি বনাই দিম মোৰ সম্পূৰ্ণ নামটো হ'ল জেকি বনাই দিম
জেকিটো মোৰ নাম আৰু বনাই দিমটো হ'ল মোৰ চাৰনি মানে উপাধি বনাই দিম এই উপাধিটো মই জীৱনত প্ৰথমবাৰ শুনিছোঁ আপোনাৰ মা দেউতাৰ উপাধিও তেওঁলোকৰ উপাধিটো মোৰ বংশৰ পৰা অহা আৰু আপোনাৰ উপাধিটো মোৰ কামৰ পৰা আচৰি আপুনি অলপ মোক ভালকৈ বুজাই কওকচোন চাওক আজিকালি মানুহে বিভিন্ন কাৰণত নিজৰ উপাধিটো নিজৰ মতে দি লয় এধৰক জন্মস্থান অনুযায়ী যেনে ৰোহন তিনচুকীয়া লক্ষেশ্বৰ লেংটিচিঙা ইত্যাদি কিছুমানে আকৌ নিজৰ নামটোৰ পিছত উপাধি হিচাপে নিজৰ প্ৰদেশৰ নামটোকে দি লয় যেনে প্ৰশান্ত অসম ৰাহুল ইউপি মানে উত্তৰ প্ৰদেশ আৰু আন কিছুমানে নিজৰ কামটো যেনে মুন্না চায়লা ৰোহন সৰ্বতোৱা আহা সেইবোৰ বাৰু বুজিলোঁ পিছে আপোনাৰ নামটোৰ বেলেগা বুজিছে মিষ্টাৰ চৌধুৰী মই আজিলৈকে বহুত হিৰোইন বনাইছোঁ যদি সময়ৰ লগত খোজ পেলোৱা নিজকে বিলাই দিয়াৰ প্ৰৱণতা থাকে নহয় তেনে হিৰোইনক মই হিৰোইন বনাই দিম মাই নেম ইজ জেকি বনাই দিম বনাই দিব মোৰ লাইফ কৈ দিলোঁ তোক মই কুমুদ মোৰ প্ৰতিভা দেখিলে মোক হিৰোইন নবনায়ো নোৱাৰে ই হলিও তো অলপ ভালকৈ চলিবি বইনী মই শুনা মতে এই লাইনটো বোলে সিমান এটা ভাল নহয় মোৰ মস্ত ভয় লাগে তোৰনো ভয় নালাগে কালৈ মতা হৈ মতালৈ ভয় কৰি বজাৰত ডিউটি কৰিব নোযোৱা পুলিচে হয় তই যাব এনে কথা তাই কথা বৰ ভাল হিৰোইন হবা গুজে তাই ৰাতিপুৱা বাগাত দি উঠি আইনাখন চাবিছো নিজৰ চেহেৰাটো কিয় নাই দেখি শ্বুটিঙৰ মাজত যদি বৰষুণ দে মুখ চুনক পদত থোৱা যায় তোৰ চেহেৰা দেখি ডিৰেক্টৰ বলাব শ্বুটিং কৰে তি কুমুদ জৰাখণ্ডৰ ফালনৰ কথা শুনিছিলি নহয় নাই শুনা আপোনাৰ নামটো মই আগতে একেবাৰে শুনা নাই সিগাৰেট নো থেংকছ চিগাৰেট লৈ মোৰ এলাৰ্জি আছে আপুনিও চাগে মোৰ কথা এটা শুনা নাপালে কি আইঐ দেহি দুগুণ তিনিগুণ দাম বঢ়াই বস্তু বিকিব লাগে এইখন গাঁৱত তোৰ দৰে কাষ্টমাৰৰ আকাল লাগিছেনে ল'ৰাবোৰ বৰ চেৰেং বেটেং পাছত যেতিয়া ৰিজাল্ট বেয়া হয় যত দুখ নন্দ ঘোষ মানে গোটেই দুখ বিমানৰ ইণ্টাৰেষ্টিং তুমি টিউচন কৰা 100% ৰিজাল্ট ভাল হয়নে এ ভাল হয় দুই এটাৰ ৰাখে হৰি চিগাৰেট লৈ মোৰ এলাৰ্জি আছে অ' চৰি তেনেহ'লে চেকনি ধৰত মই শ্বুটিং কৰাৰ পাৰ্মিশ্যন পোৱা বুলি ধৰি ল'ব পাৰোঁ পাৰবেলি আপোনাক মই ৰিটুনত একো দিব নোৱাৰিম মিষ্টাৰ বনাই দিম তাৰ উপৰি আপুনিহে মোক এখন ৰিটুন দিব লাগিব কি যিহেতু দেশত এটা পেণ্ডেমিক চলি আছে আপুনি আপোনাৰ চৰকাৰী কামটো কৰোঁতে যদি কোনোবা ব্যক্তি বা আপোনাৰ গোটেই শ্বুটিং ইউনিটটো ক'ভিডত আক্ৰান্ত হয় তেনেহলে তার সম্পূর্ণ দায়িত্ব আপনি ব্যক্তিগতভাবে লব লব মানে লবই লাগিব সাবি এটা সময়ত মুখ ভাল ভাল হিরো হিরোইন বুড়ে মোর অটোগ্রাফ লবলে আহিব কোনোবাই যদি মোর অটোগ্রাফ লবলে নিজৰ কপালখন পাতি দিয়ে কোনোবাই আকো গালখন পাতি দিব কোনোবাই যদি বুকুখন পাতি দিয়ে কোনোবাই আকো পিঠিখন পাতি দিব আৰু কোনোবাই হ'ব দে হ'ব আৰু বেছি তলক নাযাবি ছাৰেনো ইমান সময় ডাইৰেক্টৰৰ লগত কিনো কথা পাতি আছে ঐ মই যাগিনি ভিতৰত চাইও নেকি প্লিজ যা না কুমুদ প্লিজ প্লিজ আইঐ দেহি ও ঘৰত চাবলৈ ভাল না সেইটো আহিব দিয়া কাৰণে অলপ সময় গালি নাহকে আছো মই সুমি যাগিনে নিজে কিল খোৱা ব্যৱস্থা কৰি লবা নৰো দে তই যে একো কামৰে মানুহ নহয় ৰ মই গৈ আলেঙে আলেঙে চাই আহো নাইস ভেরি নাইস
আপুনি ডাইরেক্টর হিরোইন বুড়ে কয় মোরও ইচ্ছা হিরোইন হওয়ার বনাই দিম আজি তিন নম্বর দিন আজির দিন তো সি যেনে তেনে ঘর সোমাই থাকলেই হল আর সুমে থাকব যদিহে তার খোৱা বস্তু মাখা শেষ হয় জনাই যদি কিবাকে শেষ হয়েছি সি কিন্তু ঘরের পা ওলাই অহাটো খাটাং মইতো সি ওলাই অহাটোকে বিচারিছি মারিব খুজো তিন দিনের পিছত মানে চারি নম্বর দিনা তার ভেলভেট টেস্টর রিজাল্ট দিব ভেলভেট নহয়ে কভি যত তোর মাস্টার নিগির স্টুডেন্ট থাকিবি মন মন থাক আর রিজাল্ট যদি সেটা নাই হওয়া বলে গম পাওয়া যাব তেতিয়াহে গুলো অজ্ঞাত বাসর পর মুকলি হব গুলুক অজ্ঞাতবাসত রাখি নামঘরের মিটিংখন ক্যানসেল করে তহতে বারো গুণহতর ঘরখনক এঘরিয়া হওয়ার বসালি কিন্তু মোর কথা এবারও চিন্তা করছনে তোর আগ কি হল আজি তিনদিন ধরে মোর দোকানত লাল বাতি জ্বলিল কাস্টমার এটাও নাই হ্যাঁ তিনদিনহে কাস্টমার নাই কাইলের পর সব বস্তুরে দুগুণ তিনগুণ দাম বহাই তিনদিনের লোকসান মেকআপ করলে হল আয়ো দেহি দুগুণ তিনগুণ দাম বহাই বস্তু বিকিব লাগে এইখন গাঁত তোর দরে কাস্টমারের আকাল লাগিছে নে তয় দেখুন শিখরের পেকেটও দরাই থাকোগে চা মইন এইবিল বস্তুর দরদাম করবই লাগবে এক প্রকার এইবিল বস্তু সেবন করে মানে দেশখনের জনসংখ্যা নিয়ন্ত্রণত সহায় করে ঢুকা নাই জানো আর সরকারখনের ইচ্ছা সেইটোয়ে জনসংখ্যা নিয়ন্ত্রণ কর দুটাতক বেশি লড়ি জন্ম হলে পঞ্চায়েত ইলেকশন খেলব নত যে কি হেৰ প্ৰথমবাৰ এটা লৰছলী জন্ম হোৱাৰ পাছত যদি দ্বিতীয়বাৰ দুটা একেলগে হয় ঐ মইদা হয়তো ইংৰাজীত কি বুলি কয় টুইন অঁ উইন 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 নহয় টুইন সেইটোৱে আৰু তেতিয়া সেই মাইকীজনীৰ কি হ'ব ইলেকশ্যন খেলিব পাৰিব নোৱাৰে কাৰণ তাইটো এটা হ'ব বুলি ভাবিছিল কিন্তু কাতত সোমাই আছিল দুটা তই বাৰু কৰ কথাবোৰ ক'ত লগাইছ গৈ ৰ হৈ জনসংখ্যা নিয়ন্ত্ৰণৰ কথাই কৈ আছো মুঠতে আমাৰ দেশত চৰকাৰে যিমানেই নিয়ম নবনাওক কিয় নিয়ম ভঙার রাস্তাটো রাইজে বহুত আগতেই তৈয়ার করে থ দিয়ে সরকার জানো অলপ আমি যদি দালে দালে সরকার পাতে পাতে দে কিমান জন্ম দিয়ে কার কি আহে যায় রাত বয়সতে বড় বেমার লাগে মরিবলৈ এই এই শিখর বিমল এইবোৰ উলিয়াই দিলে হিসাব বরাবর ও হ্যালো কি শুটিং আজি তিনিআলিটো তোমাক লগ নোপোৱা হলে মই চাগে পিয়াহতে শুই থাকিব লগা হ'লহেঁতেন আপুনি তিনিআলিত গাড়ী ৰখাই বিলাতী বিচাৰোঁতে মই গম পাইছিলোঁ যে আপুনি মানুহটো বিলাতী সেইকাৰণে মই নিজে ওচৰ চাপি গৈ আপোনাৰ লগত চিনাকি হ'লোঁ বৰ আচৰিত ঠাইহে এইখন বিচাৰিলেও ভাল মদৰ বটল এটাকে বিচাৰি পাবলৈ নাই আচলতে আমাৰ ইয়াত বটলত থকাবিধ নচলেতো পলিথিনত থকাবিধে চলে এতিয়া চাওক আপোনাক এই বটলটো আনি দিওঁতে প্রায় হাজার টকার ওসরা ওসরি খরচ আপনি পলিথিনত থাকা বিধর হলে হাজার টকার মালের আপনি গা ধুব পারিলে হেতেন ঠিকই আচ্ছা বিমান তুমি অকল টিউশনে করা নে হাই সেকেন্ডারি পাস করে চাকরি বহুত বিচারিল কিন্তু নাপালো এটা টিউশন করে চলি আছো আর টিউশন মানে এলপি স্কুল নহয় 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 মানে মই ক্লাস নাইন টেনের ছালীকে টিউশন করো কিয় নকও আর স্যার লড়াবর বড় সেরেং বেটেং পাশে যেটা রিজাল্ট বেয়া হয় যত দুঃখ নন্দ ঘোর মানে গোটে দুঃখ বিমানর ইন্টারেস্টিং তুমি টিউশন করা 100% রিজাল্ট ভাল হয় নে এ ভাল হয় দুই এটার মানে ম্যাক্সিমামরে বেয়া হয় আসলে কি জানে স্যার নিজের পড়া প্রতি ধাউতি থাকলে টিউশন নহলেও চলি যায় কিতাবখন গোটেপা লিখা থাকেই দেখুন মূরত সুমাল পরীক্ষা হলত কলমরে বমিয়াই দিলেই হল তো বেশি জানো নাকি মোক মইনায় কৈছে নহয় কাইলে বোলে মইনার দোকানের ওসর শুটিং হব কাইলে যে গছর তলত পণ্ডিত বনাবলে যাব নালাগে শুটিংকে চাও দে এনেকুৱা ফালতু কামবোৰ এৰি নিদিও কিয় শান্তিত তাহাঁতক বসত মাতিবলৈ দে ঐ আৰম্ভ কৰ রাখে হরি মারে কোরে রাখে হরি মারে কোরে কিন্তু নাই নপড়ে
আৰু মাক বাপেকবোৰেও ভাবে বিমান মাষ্টৰ আহি মূৰটো ফালি কিতাপত থকা পৰা সোমোৱাই দিব। ভালেই হ'ল, মূলেও দুপইচা আহি আছে আৰু যৌৱনৰ আমনিবোৰো মৰি আছে। নাই নাই, আপুনি এইবোৰ কি কয়? এ ৰাধিকা ল'ৰা, তুমি ইয়ালৈ অহাৰ পৰা তোমাৰ ষ্টুডেণ্টৰ যিমানবোৰে ফোন কৰা কৰা ৰিচিভ কৰা ষ্টুডেণ্টৰ ফোন। হেল্ল' আজি মোৰ গা বেয়া, মই টিউশ্যনলৈ নাযাওঁ। ইমানবোৰ ছোৱালীক টিউশ্যন কৰিলে গা ভালে থাকিবনে? নহয় মানে টিউশ্যনৰ লোডটো অলপ কমাই দিয়া, গাত মঙহ ধৰিব, কষ্ট বেছি হৈছে যেন পাওঁ। আচ্ছা, তোমাক মই এটা অফাৰ দিওঁ। কি অফাৰ? তুমি টিউশ্যন কৰি কৰি পাছ কৰাব নোৱাৰা ষ্টুডেণ্টবিলাকক মই বনাই দিব পাৰোঁ। বনাই দিব পাৰে মানে? হিৰোইন জানাই দেখোন, মোৰ নামটো জে কি, বনাই দিম। তই বেছি জান নেকি? মোক মইনাই কৈছে নহয় কাইলৈ বোলে মইনাৰ দোকানৰ ওচৰত শ্বুটিং হ'ব, কাইলৈ যে গছৰ তলত পণ্ডিত বনাবলৈ যাব নালাগে, শ্বুটিঙকে চাওঁ দে। মই কিন্তু চলি বাহা কৰে উঠিয়ে শ্বুটিং চাব যাম। শ্বুটিং শেষ হৈ যায় নৈয়ে, মই জানো নহয় ইগলা বৰ বিৰক্তি লগা কামে, দেখা পাবি নহয়। এই কৰাটোকে বাৰে বাৰে ৰিপিট কৰি থাকে, হিৰো হিৰোইনে যদি একবাৰতে ভালকে কৰি দেখাব নোৱাৰে, ডিৰেক্টৰ মিস্ত্ৰী ৰিপিট কৰিয়ে থাকে কৰিয়ে থাকে, কৰি কৰি বিৰক্তি লগে মাৰে ৱে। আও পুণ্টা, তই শ্বুটিঙৰ ইমান কথা কেনেকৈ জানো ঐ? আগৰ জনমত তই হিৰোইনী চিৰোইনী আছিলি নেকি? নহয়ে, কওঁ শুনছো ন, গুৱাহে শুনিছ, দেখাতো নাই, কাইলৈ চাই ল'বি, মুঠতে কাইলৈ তোৰ গছৰ তললৈ যোৱা বন্ধ। হ'ব দেৱে হীৰা, মই এতিয়া ঘুমাওঁ, মোৰ বৰ টোপনি ধৰিছে। শুনা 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 শুনা, এ দে কওক, কিবা গুণ্ডা চুণ্ডাৰ পাৰ্টত যদি সিহঁতৰ মুখ পচন্দ হৈ যায়? তোক পচন্দ কৰিলি সেইটো গুণ্ডা নহয়, গুণ্ডিয়ে হ'ব। শিল্পীক সন্মান কৰিব নাজানে। যাম দেই, সকলো মনে মনে ৰোল কেমেৰা একচন। এনেকৈ হ'লে কেনেকৈ হ'ব কোৱাচোন? আমাৰ প্ৰেম কাহিনীয়ে চাৰি মাহত ভৰি দিলে, অথচ আজিলৈকে মই তোমাৰ মুখখনকে দেখা নাই। কি কৰো কোৱা, কৰোণাৰ কৃপা। কাট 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 কাট, আকৌ কি হ'ল? কৰোণাই কৃপা নহয় অ, কৰোণাই কৰোণা কৰিলেহে আমি ইজনে সিজনৰ মুখমণ্ডল দেখা পাম। চৰি ছাৰ। Okay, going for take, camera.
এনেকৈ হলে কেনেকৈ হব কোৱাচোন? আমাৰ প্ৰেম কুণ্ডলিয়ে ই পাব আৰু বেছি সময় নাই। প্ৰেম কুণ্ডলিয়ে নহয় অ, আমাৰ প্ৰেম কাহিনী। ইয়াৰ আগৰ বাৰ দেখোন তুমি ঠিকেই কৈছিলা। সৰি স্যার। ওকে ওকে ওকে। ৰিট একা। মনে মনে সকলো। রোল ক্যামেরা। অ্যাকশন। এনেকে কেনেকে? এই কাট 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 কাট। হেই। কি হইছো তো? খানে ছুটি খাবলৈ নিদিও কিয়? প্লিজ প্লিজ আপোনালোকে হাল্লা নকৰিবচোন। কৰিমে। ছুটি খাবলৈ আছো খানে ছুটি খাবলৈ দে। তো মাৰ সময় খেলি মেলি কৰি গৈছো। হাই। প্লিজ বাইদেউ বুজকচোন। এইটো মোৰ কাম। এনেকুৱা ফালতু কামবোৰ এৰি নিদিও কিয়? খানে তাহাঁতক বচন মাতিবলৈ দে। হেই। মুখমণ্ডল দেখিবলৈ পাম। তোমাৰ ফেচবুকত এখনো তোমাৰ নিজৰ ফটো নাই, সব সলমান খানৰ ফটো। কিয় যে ৰং নাম্বাৰত ডায়েল কৰি তোমাৰ প্ৰেমত পৰিলো নহয়? গুলুক অজ্ঞাতবাসৰ পৰা মুক্ত কৰিবলৈ গৈছে। বাইলুং নাৰ্ছক মেনেজ কৰি গুলুৰ কৰোণা নোহোৱা কথাটো প্ৰচাৰ কৰা দায়িত্ব তোৰ আৰু মোৰ মাজত দি থৈ গৈছে। মোটামুটি বাকীকেইদিন মই ভোকত থকা বুলিয়েই ভাবিব পাৰো।